সাধারণ জ্ঞান নাই আপনার হেৰি পিছে পিছে আহিছে গসিপ এটা পিছে পিছে ব্রজেন বৰুৱা কোন মোক কওক কোন বে হু ইজ ব্রজেন বৰুৱা আজি যে দীপেন বৰা ঘৰত আহিছে কিয় আহিছে জাস্ট বিকজ হি ইজ এ সিঙ্গাৰ দীপেন বৰাক কোনে আনিছে এখন পৃথিৱীত কোনে দীপেন বৰাক বনালে প্ৰথম আপোনালোকে হোমৱৰ্ক কৰি আহক ব্রজেন বৰা কোন নাজানে কালি মই খুব লাজ পাইছো এগৰাকী লেডি ব্রজেন বৰা কোন নাজানে মৰি যাব লাগে আমি অসমীয়া জাতি ব্রজেন বৰা চিনেমাৰ পৰিচালক দেট ইজ দ্য আনসার খুদি আহক যিমান দিগ্গজ মানুহ আহিছে আজি অতি চাৰে মোৰ ঘৰত গৈ কিয় কৰিব লগা হৈছে আপোনালোকে সোধক কিহৰ কাৰণে গৈছে অসমীয়া সংস্কৃতি ৰাখিব নেকি লোকৰ গছে শুনি উত্তৰ বিচাৰিছে নিজক উত্তৰ দিয়ক হু ইজ ই আপোনালোকে কিমান জানে বেক চাইডত ব্রজেন বৰুৱা কোন লাজ লাগিব লাগে আপোনালোকৰ গছিক লৈ খেদিছে হোমৱৰ্ক কৰি আহিব যে সেই ঘৰটো সোমোৱাৰ আগতে ছবি বনি চালক জাষ্ট সেইটো আৰু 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 কি আপোনালোক ৰিপৰ্টাৰ কওক হু ইজ ব্রজেন বৰুৱা অসমীয়াৰ প্ৰত্যেকজনে অসমীয়া মানুহ ৰিপৰ্টাৰ ব্রজেন বৰুৱা কোন নাজানে সাধারণ জ্ঞান নাই আপনার হেৰি পিছে পিছে আহিছে গসিপ এটা পিছে পিছে ব্রজেন বৰুৱা কোন মোক কওক কোন বে হু ইজ ব্রজেন বৰুৱা আজি যে দীপেন বৰা ঘৰত আহিছে কিয় আহিছে জাস্ট বিকজ হি ইজ এ সিঙ্গাৰ দীপেন বৰুৱাক কোনে আনিছে এখন পৃথিৱীত কোনে দীপেন বৰুৱাক বনালে প্ৰথম আপোনালোকে হোমৱৰ্ক কৰি আহক ব্রজেন বৰুৱা কোন নাজানে কালি মই খুব লাজ পাইছো এগৰাকী লেডি ব্রজেন বৰুৱা কোন নাজানে মৰি যাব লাগে আমি অসমীয়া জাতি ব্রজেন বৰুৱা চিনেমাৰ পৰিচালক দেট ইজ দ্য আনসার খুদি আহক যিমান দিগ্গজ মানুহ আহিছে আজি অতি চাৰে মোৰ ঘৰত গৈ কিয় কৰিব লগা হৈছে আপোনালোকে।